নমস্কাৰ গ্ৰহণ কৰিব যিসকল ছাত্ৰ-ছাত্ৰী এইবাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত 2025-26 শিক্ষাবৰ্ষৰ বাবে পিজি এন্ট্ৰেন্স টেষ্ট দিম বুলি ভাবিছে তেওঁলোকক জনাব বিচাৰিছোঁ যে যি পিজি এডমিশনৰ এন্ট্ৰেন্স পৰীক্ষা আছে তাৰ কাৰণে যি এপ্লিকেশন পোৰ্টেল আছে হেতু ইতিমধ্যে ওপেন হৈছে এই ভিডিঅ'টোত মই আপোনালোকক দেখাই দিব বিচাৰিছোঁ কেনেকৈ এপ্লাই কৰিব লাগিব গতিকে আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হলেও উপকৃত কৰিব কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব গতিকে এতিয়া হওক আজি আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া চাওক এইটো হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিটো এডমিশন পোৰ্টেল আছে এডমিশন পোৰ্টেল ইয়াত চাওক এপ্লিকেশন পোৰ্টেল ফৰ পিজি এডমিশন ইয়াত আমি কি কৰিম ক্লিক কৰিম ইয়াৰ যিটো লিংক আছে লিংকটো মই ডেসক্ৰিপচন বক্সত দি থৈ দিম আৰু তাত ক্লিক কৰিলে আপোনালোকে এই যি ওয়েবসাইট আছে ওয়েবসাইটটোলৈকে আপোনালোকে ৰিডাইৰেক্ট হ'ব ইয়াৰ পিছত ইয়াত আমাৰ যিটো নিউ ৰেজিষ্ট্ৰেচন আছে নিউ ৰেজিষ্ট্ৰেচনত ক্লিক কৰিব লাগিব ইয়াৰ পিছত ইয়াত আপোনালোকৰ চাওক ৰেজিষ্ট্ৰেচন ফৰ্মখন আহিব ৰেজিষ্ট্ৰেচন ফৰ্মত আপোনালোকেনো কি দিব লাগিব ইয়াত প্ৰথমতে দিব লাগিব এপ্লিকেন্টস ফুল নেম আৰু ইয়াত যিটো ফুল নেম আছে এটো আপোনালোকৰ যিটো ক্লাছ 10 বৰ্ডৰ মাৰ্কশিট আছে মাৰ্কশিটত যেনেকৈ নাম আছে সেই নামটো ইয়াত আপোনালোকে দিব তাৰপিছত ডেট অফ বাৰ্থটো ইয়াত দিব লাগিব তাৰপিছত নিজৰ যিটো ইমেইল আইডি আছে মনত ৰাখিব নিজৰ যিটো ইমেইল আইডি আছে নিজৰ ইমেইল আইডিটো ইয়াত দিব দি ইমেইল আইডিটো ইয়াত আকৌ কনফাৰ্ম কৰিব লাগিব অৰ্থাৎ ইয়াত এবাৰ দিলে দিয়াৰ পিছত ইয়াত আকৌ এবাৰ দিব লাগিব তাৰপিছত পাছৱৰ্ড আপোনালোকে এটা দিব লাগিব পাছৱৰ্ডটো এনেকুৱা ধৰণৰ দিব যিটো পাছৱৰ্ড আপোনালোকৰ মনত থাকে তাৰপিছত ইয়াত আপোনালোকৰ যিটো মোবাইল নম্বৰ আছে মোবাইল নম্বৰটো ইয়াত দিব দি এন্টাৰ মোবাইল নম্বৰ কৰিব লাগিব অৰ্থাৎ ইয়াত এবাৰ দিলে তাৰপিছত ইয়াত আকৌ সেই মোবাইল নম্বৰটোৱে দিব লাগিব তাৰপিছত ইয়াত যিটো আপোনালোকৰ কেপচা আছে কেপচাটো ইয়াত দিব লাগিব 3458337 ইয়াত আপোনালোকৰ বেলেগ বেলেগ কেপচা আহিব দি ইয়াত যিটো ৰেজিষ্টাৰ অপচন আছে ৰেজিষ্টাৰ অপচনত ক্লিক কৰিব তাৰ পিছত আপোনাৰ যিটো ইমেইল আইডি আৰু মোবাইল নম্বৰ আছিলে তাত এটা ওটিপি যাব আৰু সেই ওটিপিটো ইয়াত দিয়াৰ পিছত ইয়াত যিটো আপোনালোকৰ কেপচা আছে সেই কেপচাটো খুব ধুনীয়াকৈ টাইপ কৰিব টাইপ কৰি ইয়াত যিটো সাবমিট ওটিপি আছে সাবমিট ওটিপিত ক্লিক কৰিব ওটিপিটো দিয়াৰ পিছত ইয়াত সাবমিট ওটিপিত ক্লিক কৰক ক্লিক কৰাৰ পিছত এনেকুৱাকৈ এটা নতুন ওয়েব পেজ আহিব অৰ্থাৎ নতুন ওয়েব পেজ মানে কি ৰিডাইৰেক্ট হ'ব আপোনালোকে আকৌ এতিয়া ইয়াত আপোনালোকৰ যিটো লগইন আছে লগইনত ক্লিক কৰিব লাগিব ঠিক আছে একাউণ্টটো ক্ৰিয়েট হ'ল ইয়াত চাওক একাউণ্ট ভেৰিফাইড সাকসেসফুলি প্লিজ লগইন টু ষ্টাৰ্ট ইউৰ এপ্লিকেশন প্ৰসেস গতিকে ইয়াত আমি এতিয়া লগইনত ক্লিক কৰিম লগইনত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ যিটো ইমেইল আইডি আছিল ইমেইল আইডিটো বাই ডিফল্ট আহি যাব তাৰ পিছত ইয়াত আপোনালোকৰ যিটো কেপচা আছিল কেপচাটো পাছৱৰ্ডটো ইয়াত আপোনালোকে দিব লাগিব তাৰপিছত যিটো কেপচা আছে কেপচাটো ইয়াত দিব তাৰপিছত এনেকুৱা এটা ইন্টাৰফেস আহিব ইয়াত চাওক ওয়েলকাম আপোনাৰ নামটো আহিব ইয়াত আপোনালোকৰ চাওক যিটো কমপ্লিট ইউৰ প্ৰফাইল বুলি আছে যে ইয়াত জাস্ট আমি এতিয়া ক্লিক কৰিব লাগিব তাৰপিছত যেতিয়া আমি ইয়াত ক্লিক কৰিম ইয়াত চাওক কিছু আমাৰ ডিটেইলস ইয়াত খুদিব ডিটেইলস ইনটি মই কৈ দিব বিচাৰিছো কেনেকুৱা কোড আহিব ইয়াত চাওক আপোনালোকৰ ক্যাটেগৰী আহিছে আমি ইয়াত জেনাৰেল দিলো তাৰপিছত ব্লাড গ্ৰুপটো নট নন দিলো ৰিলিজিয়ন যেটো আছে হেতু আমি হিন্দুইজম দিলো তাৰপিছত ইয়াত ধৰক আপোনালোকৰ ভোটাৰ আইডি পান কাৰ্ড ৰেশন কাৰ্ড ইণ্ডিয়ান পাছপোৰ্ট ইয়াৰ পৰা যিকোনো এটা আপোনালোকে এজ এ আইডি প্ৰুফ দিব পাৰে গতিকে ইয়াত মই পান কাৰ্ড সিলেক্ট কৰিলো তাৰপিছত এপ্লিকেন্ট জেন্ডাৰ যেটো হয় এটো ইয়াত আপোনালোকৰ সিলেক্ট কৰিব অল্টাৰনেটিভ ইমেইল আইডি অল্টাৰনেটিভ মোবাইল নম্বৰ এইকেইটা আপোনালোকে নিদিলেও কথা নাই কিন্তু যিকেইটা ৰেড মাৰ্ক আছে ষ্টাৰ হৈ আছে সেইকেইটা আপোনালোকে দিবই লাগিব তাৰ পিছত ইয়াত আইডি প্ৰুফ যেটো নম্বৰ আছে নাম্বাৰটো দিব লাগিব যিকি নহওক ইয়াৰ পিছত আমি এই যিসমূহ অন্যান্য হেৰি আছে সেইকেইটা দিব লাগিব যেনে ইয়াত আমি প্লেস অফ বাৰ্থ দিব লাগিব ভিলেজ নেম কান্ট্ৰি ষ্টেট আৰু ডিস্ট্ৰিক্ট এইকেইটা আমি দিব লাগিব গতিকে কান্ট্ৰিটো আপোনালোকে ইয়াত ইণ্ডিয়া হ'ব তাৰ পিছত ষ্টেট আসাম ডিস্ট্ৰিক্ট আপোনাৰ যেটো ডিস্ট্ৰিক্ট হয় সেই ডিস্ট্ৰিক্টটো আপোনালোকে ইয়াত দিব দিয়াৰ পিছত ইয়াত আপোনালোকে চাওক এইবাৰ ফ্যামিলি ডিটেইলস দিব লাগিব মাদাৰ্স নেম তাৰ পিছত ফাদাৰ্স নেম ফাদার্স অফিস এড্রেস এটা সব জিগিটা আপোনালোকৰ ইয়াত স্টার্ট মার্ক আছে স্টার মার্ক কেটা দিব আন্ডার যেহিনি আছে হেনি নিদিলেও প্রবলেম নাই তাৰছত জিও ৰেজিষ্ট্ৰেচন নম্বৰ যেহেতু আপুনি যদি গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত পঢ়িছে
বা গুৱাহাটী ইউনিভাৰ্চিটিৰ অধীনত BA কৰিছে তেতিয়াহ'লে yes দিব যদি হে নাই তেতিয়াহ'লে no দি আপোনালোকে এনেকৈ থৈ দিলে হ'ল যদি হে আছে তেতিয়াহ'লে yes দিব লাগিব তাৰছত আদাৰ কেটেগৰী আছে নেকি হিটো ইয়াত আপোনালোকে দিব লাগিব যদি হে PWD হয় তেতিয়াহ'লে ইয়াত যেটো হয় এটো দিব যদি নহয় তেতিয়াহ'লে not applicable দিব লাগিব তাৰছত ফ্ৰিন্স ভিলেজৰ হয় নেকি গতিকে হিটো যদি হয় yes দিব লাগিব যদি হে নহয় তেতিয়াহ'লে no দিব লাগিব are you son daughter of ex defense personnel যদি হয় yes দিব যদি হে নহয় তেতিয়াহ'লে no দিব তাৰছত যদি এক্সট্ৰা কাৰিকুলাম এক্টিভিটি আছে কিবা তেতিয়াহ'লে ইয়াত দিব যদি হে নাই not applicable ইয়াত আকৌ যদি স্পোর্ট কোটা আছে yes দিব যদি হে নাই তেতিয়াহ'লে not ক্লিক কৰিব তাৰছত বেংক ডিটেইলছ যিখিনি আছে বেংক একাউণ্টৰ যেটো হোল্ডাৰ আছে এটো নামটো আপোনাৰটো নিজৰ নামে ইয়াত দিব লাগিব ইয়াত আপোনালোকৰ যেটো একাউণ্ট নম্বৰ আছে একাউণ্ট নম্বৰটো দিব কম ফ্ৰম একাউণ্ট নম্বৰটো দিব লাগিব তাৰছত নেম অফ বেংক IFSC কোড আৰু বেংক ব্ৰাঞ্চ নেম গতিকে এইখিনি আপোনালোকে দিলেও দিব পাৰে নিদিলেও কথা নাই কাৰণ ইয়াত আপোনালোকৰ ষ্টাৰ মাৰ্ক নাই তাৰছত এড্ৰেছ দিব লাগিব কৰস্পন্ডেন্ট এড্ৰেছ আৰু পাৰ্মানেন্ট এড্ৰেছ গতিকে এইখিনি আপোনালোকে দিব লাগিব D7 নেক্সটত ক্লিক কৰিব লাগিব গতিকে মই এইখিনি দিলো তাৰছত আপোনালোকক দেখাই আছো ইয়াৰ পিছত কি কৰিব লাগিব ওকে এতিয়া মই যেতিয়া লগইন কৰিব সাবমিট কৰিব গৈ আছো তেতিয়া এটা ডাঙৰ প্ৰবলেম হৈছে হেতু হৈছে মাদাৰ্স নেম ইনভ্যালিড ফাদাৰ্স নেম ইনভ্যালিড এতিয়া চাওক যেটো মাদাৰ্স নেম আছে মাদাৰ্স নেমটো মই তো ইয়াত ঠিকে দিছো কিন্তু আপোনাৰ ইনভ্যালিড দেখাইছে দিলীপ কুমাৰ ইয়াত ফাদাৰ্স নেম যেটো আছে হেতু খুব ধুনিয়া কৈ দিয়া গৈছে কিন্তু ইয়াত ইনভ্যালিড দেখাইছে হয়তো কিবা টেকনিক্যাল প্ৰবলেম হৈছে গতিকে আপোনালোকে কমেন্ট কৰি জনাবলৈ নাপাহৰিব যে আপোনালোকেও এনেকুৱা ধৰণৰ সমস্যা কিবা পাইছে নেকি এতিয়া চাওক মই এই ভিডিওটো এইটো ষ্টেপলৈকে আপলোড কৰিম যেতিয়া এই প্ৰবলেমটো সলভ হ'ব তেতিয়া মই ইয়াৰ পিছৰ যিখিনি থাকিব হেতু পাৰ্ট 2 হিচাপে আপলোড দিম ঠিক তাৰ পৰাই গতিকে তাৰ বাবে আপোনালোকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি থৈ দিবৰ বাবে নাপাহৰিব